দেখিছেই ভুয়া ট্রেডিং কেলেংকাৰীৰ দীপাংকৰ বহমন এতিয়া গোৱাৰ জেলত আছে। অতি সোনকালে অসম আহি পাবহি। আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক, তেতিয়া সকলো কথাখিনি গম পাব। দীপাংকৰ বৰ্মনক অসমলৈ অনাৰ ক্ষেত্ৰত এতিয়া জটিলতাৰ সৃষ্টি হৈছে। গোৱাৰ পৰা মুম্বাইলৈ নিয়া হ'ব দীপাংকৰ বৰ্মনক। মুম্বাইৰ পৰাহে পোনপটীয়া বিমানযোগে অনা হ'ব অসমলৈ। দীপাংকৰক অনাৰ ক্ষেত্ৰত CASFIৰ লগত যোগাযোগ কৰিছে ইতিমধ্যে মহানগৰ আৰক্ষী, আৰু দীপাংকৰৰ পৰা জব্দ কৰা ধন অনাৰ বাবেও বহু নথি পত্ৰৰ প্ৰয়োজন হৈছে এতিয়া আৰক্ষীক। দীপাংকৰক ৰখাৰ বাবে গুৱাহাটীত তিনিখনকৈ থানা বাছনি কৰা হৈছে। পল্টন বজাৰ, পাণবজাৰ অথবা লতাশিল থানাত ৰখা হ'ব ধৃত দীপাংকৰক। আৰু দীপাংকৰক আজি বিয়লি ভাগত গুৱাহাটীলৈ অনাৰ সম্ভাৱনা আছে। আৰু যি ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত সকলোৱে অৱগত, ৰাজ্য জোকাৰি যোৱা এটা বিষয় আছিল, এক ঘটনা সংঘটিত হৈছিল। আৰু সেই ট্ৰেডিং কেলেংকাৰীত পোনপ্ৰথমে নাম সাঙুৰ খাইছিল দীপাংকৰ বৰ্মনৰ, ডিবি ষ্টকৰ স্বত্বাধিকাৰী আছিল। আৰু সেই সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পাছতে হাজাৰ হাজাৰ কোটি কোটি টকা, 12,000 কোটি টকা লুণ্ঠন কৰাৰ অভিযোগ উত্থাপন হৈ আছে দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে। তাৰ পাছতে আত্মগোপন কৰি আছিল দীপাংকৰ বৰ্মনে। বিগত 2-3 মাহে মহানগৰ আৰক্ষীয়ে বিচাৰি ফুৰিছিল দীপাংকৰ বৰ্মনক, আৰু অৱশেষত গোৱাত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়, হোটেল সলনি কৰি কৰি বিভিন্ন স্থানত আত্মগোপন কৰিছিল গোৱাত দীপাংকৰ বৰ্মনে, আৰু অৱশেষত মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। কিন্তু গ্ৰেপ্তাৰ কৰাৰ পাছতো এতিয়াও দীপাংকৰ বৰ্মনক অসমলৈ আনিবলৈ সক্ষম হোৱা নাই আৰক্ষী। গোৱাৰ পৰা মুম্বাইলৈ প্ৰথমে দীপাংকৰক নিয়া হ'ব, তাৰ পাছতহে পোনপটীয়া বিমানযোগে অসমলৈ অনা হ'ব দীপাংকৰ বৰ্মনক। আৰু যিহেতু দেখিবলৈ পোৱা গৈছিল গ্ৰেপ্তাৰ কৰাৰ সময়ত আৰক্ষীৰ যি সময়ত অভিযান চলিছিল গোৱাত, সেই সময়ত দীপাংকৰৰ পৰা বহু পৰিমাণৰ নগদ ধন জব্দ কৰিবলৈ সক্ষম হৈছিল। সমান্তৰালভাৱে সোণৰ কিছু আ অলংকাৰো জব্দ কৰিছিল আৰক্ষীয়ে। আৰু তাৰ পাছতেই চৰ্চা চলি আছিল কেতিয়া দীপাংকৰ বৰ্মনক গুৱাহাটীলৈ অনা হ'ব, যিহেতু ট্ৰানজিট ৰিমাণ্ডত বিচাৰিছে অসম আৰক্ষীয়ে। কিন্তু এতিয়াও সফল হোৱা নাই ট্ৰানজিট ৰিমাণ্ডত ল'বলৈ দীপাংকৰক। কিন্তু শেহতীয়াকৈ জানিব পৰা গৈছে প্ৰথমে গোৱাৰ পৰা মুম্বাইলৈ নিয়া হ'ব দীপাংকৰক, তাৰ পাছতহে পোনপটীয়া বিমানযোগে অসমলৈ অনাৰ ব্যৱস্থা কৰা হ'ব দীপাংকৰ বৰ্মনক। আৰু ইতিমধ্যেই দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃৰ লগতে দীপাংকৰৰ প্ৰেয়সী ইতিমধ্যেই কাৰাৰুদ্ধ হৈ আছে, কাৰাবন্দী হৈ আছে। আৰু তাৰ পাছতেই আজি হয়তো গুৱাহাটীত অনাৰ সম্ভাৱনা আছে দীপাংকৰ বৰ্মনক। আৰু গ্ৰেপ্তাৰ হোৱাৰ পাছতেই গোৱাৰ পানাজীৰ লকআপত ৰখা হৈছিল দীপাংকৰ বৰ্মনক, আৰু আজি হয়তো গুৱাহাটীলৈ অনাৰ সম্ভাৱনা আছে। আপোনালোকেতো নিশ্চয় গম পাইছে যুমি তাৰ ট্ৰেডিং কেলেংকাৰী, তেওঁলোক দুজন অলৰেডি গ্ৰেপ্তাৰ হৈ পেলাই যেনেকৈ জেলত আছে, আৰু দীপাংকৰক বিচাৰি দীপাংকৰ ব্ৰহ্মণ ট্ৰেডিং কেলেংকাৰীৰ তেখেতক বিচাৰি ইমান দিনে হাবাথুৰি খাই আছিলে, অৱশেষত তেখেতক গোৱাত গ্ৰেপ্তাৰ কৰে আৰু অতি সোনকালে অসম আহি পাবহি। আৰু তেওঁলোকে নিজৰ অকণো প্ৰতিভা নাছিলে নেকি? নিজৰ প্ৰতিভা দিয়ে তেওঁলোক আগবাঢ়িব লাগিছিল। এতিয়া হয়তো তেওঁলোক আধা জীৱনেই জেলত ভাত খাই থাকিবলগীয়া পৰিস্থিতিৰ হ'ব পাৰে, কাৰণ এনেকুৱা ধৰণৰ ঘটনা, কাৰণ এনেকুৱা এটা ভয়ংকৰ কাম কৰিলে যি নেকি ৰাইজৰ টকা লুটিপুটি খালে, সঁচাকৈ বহুত বেছি বেয়া লাগে। কাৰণ আমাৰ অসমৰ সন্তান হৈ পেলাই আৰু তেওঁলোক যেতিয়া এনেকুৱা কামত লিপ্ত হ'ব, আৰু তেতিয়া আমি কেতিয়াও সেইটো নিবিচাৰোঁ। আৰু তেওঁলোকে সদায় ভাল কাম কৰিব লাগিছিলে, কিন্তু তেওঁলোকে ৰাইজৰ টকা লুটিপুটি খালে। অৱশেষত দীপাংকৰ বহমনো গ্ৰেপ্তাৰ। আপোনালোকে ভাবক, তেওঁক বিচাৰি আজি 2 মাহেই আমাৰ অসম আৰক্ষী হাবাথুৰি খাই আছিলে। গতিকে এই 2-3 মাহৰ পৰা সুমি তাৰ্কিক বিশালক লৈ পেলাই এটা চৰ্চিত বিষয় হৈ পৰিছিলে। গতিকে বেয়া লাগে, কাৰণ এনেকৈ ৰাইজৰ টকা, কষ্টৰ টকা এনেকৈ যেতিয়া লুটিপুটি খায়, তেতিয়া সঁচাকৈ বহুত বেছি বেয়া লাগে। কাৰণ যিসকলৰ ক'লা ধন আছে আৰু তেওঁলোকে ব্লেক মানি সম্পূৰ্ণৰূপে উলিয়াই দিব, তেওঁলোকৰ কথাটো বেলেগ। কিন্তু এইবোৰ যেতিয়া প্ৰমোশ্যন কৰে, যেতিয়া মানে এইবোৰ বস্তু আগবঢ়াই দিয়ে ৰাইজৰ আগলৈ, তেতিয়া সেই সাধাৰণ শ্ৰেণী ৰাইজসকলে, যি নেকি আমাৰ নিচিনা মানুহে বোলে 5,000 টকা আছে, তাৰ পৰা কিজানি 10,000 হয়। গতিকে আমাৰ নিচিনা কিছুমান মানুহে এনেকুৱা কিছুমান মানে ভুৱা প্ৰবঞ্চকৰ পাল্লাত পৰি পইচাখিনি দিলে, যি নেকি সুতটোতো বাদে মূল কি একোৱে নেপালে, কাৰণ দুগুণ হোৱা লোভত। গতিকে আমি এটাই জানো,
যে মানে কি তেওঁলোকক মানে যদি তেওঁলোকে লগত আৰু কোন কোন জড়িত হৈ আছে তেওঁলোকে যাতে মানে উচিত বিচাৰ কৰক তেওঁলোকক আৰু তেওঁলোকক যাতে মানে কি কোনো ধৰণৰ আইনৰ ফুৰুঙা লৈ পেলাই যে টকা খুৱাই তেওঁলোক যাতে হাৰি যাব নোৱাৰে এইটো ক্ষেত্ৰত গুৰুত্ব দিব লাগে কাৰণ আমাৰ অসমখনত আমি এটাই জানো যে পুলিৰ পৰা শিপালৈকে যাতে উঘালি পেলাই এই ট্ৰেডিং কেলেংকাৰী আৰু তেওঁলোক আচলতে হত্যাকাৰীতকৈও কম নহয় সঁচাকৈ বহুত বেছি বেয়া লাগে এনেকুৱা দুখদায়ক ঘটনা যেতিয়া আমাৰ অসমত বাৰে বাৰে ইটোৰ পিছত সিটো সংঘটিত হৈ থাকে বেয়া লাগে কাৰণ অসমৰে নাগৰিক হৈ পেলাই যেতিয়া আমি দেখি থাকোঁ তেওঁলোক জেলত থাকে তেওঁলোকৰ আগৰ জীৱন কি আছিলে গতিকে তেওঁলোকৰ নিজৰতো প্ৰতিভা আছিলে এনেকৈয়ে টকা লোকৰ টকা কেতিয়াও আশা কৰিব নালাগে লোভে বা পাপে মৃত্যু বুলি এটা ডাইলগ আছে নহয় গতিকে বহুত বেছি বেয়া লাগে গতিকে আজি চুমি বৰাক আপোনালোকে নিশ্চয় দেখিছিলে যে তেখেত এগৰাকী ডেন্সাৰ কৰিঅ'গ্ৰাফাৰ আছিলে আৰু তেখেতে নিজ মুখেৰে কৈছিলে যে মই কণ্টুলৰ দোকানীৰ জীয়েক হয় গতিকে তেখেতৰো নিজৰো প্ৰতিভা আছিলে তেখেতে ইমান ধুনীয়া ডেন্স কৰিছিলে তেখেতে নিজে আগবাঢ়ি যাব পাৰিলেহেঁতেন কিন্তু সেই পাতি লোৱা ভায়েকৰ পৰা লাখে লাখে কোটি কোটি টকা লৈ পেলাই তেখেতে বাৰম্বাৰ কৈছে যে মোক কৌপা দিছে কি কৈছে মই একো নাজানো কিন্তু তেখেত যদি পঢ়া শুনা আছে এগৰাকী মহিলা হিচাপে সেইটো সৰু 22 বছৰীয়া ভায়েকটোৱে ক'ৰ পৰা কেনেকৈ টকা আনিছিল তেখেতে কমচে কম এবাৰ সুধিব পাৰা সোধা হ'লে তেখেতেও যদি এইটো ক্ষেত্ৰত যদি বিচাৰ কৰিলেহেঁতেন আজি চুমি বৰা এনেকৈ জেলৰ আৰক্ষীৰ তদন্তত থাকিব নালাগিলেহেঁতেন কাৰণ আপোনালোকে নিশ্চয় গম পাইছে চিনাকি CBI আহিছে তেওঁলোকক তদন্ত কৰি আছে গতিকে আৰু তেওঁলোকৰ বা কিমান বছৰ জেল হয় আৰু বহুতে কৈ আছে যে তেওঁলোক সাৰি যাব পাৰে আৰু বহুতে কৈ আছে যে তেওঁলোক সাৰি যাব কিন্তু আমি এটাই জানো যে ন্যায়িক তদন্ত কৰক ভালমতেদি তদন্ত কৰক যাতে তেওঁলোক কেতিয়াও সাৰি যাব নোৱাৰে আৰু এতিয়া তেওঁলোকে আৰক্ষীসকলক নচুৱাই আছে আৰু এতিয়া আৰু জেলৰ ভিতৰতে ৰিল বনাই থাকিলেই হ'ল নহয় জানো ভিডিঅ' চাই থকা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে মই আপোনালোকলৈ ভিডিঅ' শ্বেয়াৰ কৰি আছোঁ আৰু মই এইটোৱে বিচাৰোঁ আমাৰ অসমখন যাতে সদায় পুনৰ অসম হৈ থাকক আৰু কোনেও কেতিয়াও এনেকুৱা মানে ইনেই পোৱা টকালৈ আশা নকৰিব নহ'লে এই গতি হ'ব নহ'লে নিজৰ টকা যাব নহ'লে জেলত থাকিব লাগিব আপোনালোকেতো নিশ্চয় দেখিছে চুমি তাৰ্কিক বিশাল তেওঁলোকৰ পৰিয়াল আৰু দীপাংকৰৰ অৱস্থা গতিকে অতি সোনকালেই দীপাংকৰ আহি পেলাই পাবহি আৰু বা এই ট্ৰেডিং কেলেংকাৰীৰ লগত আৰু বা কোন কোন ব্যক্তি জড়িত হৈ আছে আমি এটাই জানো ভালমতেদি বিচাৰ কৰক তেতিয়া সকলোখিনি ওলাই পৰিব আৰু মোৰ চেনেলত নতুনকৈ অহা সকলোকে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে মোৰ ভিডিঅ' চাই কিন্তু লাইক এটা নকৰে আপোনালোকে লাইক এটা কৰিব আৰু আপোনালোকৰ মতামত জনাব তেতিয়াহে মই নতুন ভিডিঅ' দিবৰ কাৰণে উৎসাহ পাম ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আৰু আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে জনাবলৈ নেপাহৰিব বাই জয় আই অসম